নমস্কার মো মৰম বন্ধু বান্ধৱীসকল, আপোনালোকে কেনে আছে? আশা কৰিছো ভালে আছে। মোৰ আনাটা বিদ্যালয় আপোনালোকে সকলোকে স্বাগতম জনাইছো। আৰু আজি মই ফুৰিব গৈছো, সেয়ে গোটেইখিনি বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু ভিডিঅ'টো চাই ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই গমেই পালে চাগে মই কলৈ ফুৰিব গৈছিলোঁ। তো মই মেলালৈ গৈছিলোঁ, খুবেই ফূৰ্তি কৰিলোঁ, খুবেই আনন্দ কৰিলোঁ, খুবেই ভাল লাগিলে মেলালৈ গৈ। তো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ। তো আপোনালোকে চাই ভাল লাগিলে, লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই।